এজাক বৰষুণ তাৰ পাছতে মুম্বাইত ভয়ংকৰ পৰিস্থিতি এই দৃশ্য মুম্বাইৰ এজাক বৰষুণৰ পিছতে এই পৰিস্থিতিৰ উদ্ভৱ হ'ল মুম্বাইত এজাক বৰষুণৰ পিছতে মুম্বাইত ভয়ংকৰ বানপানী এনেদৰে ৰাস্তাত আবদ্ধ হৈ পৰিছে বাছ ৰাজপথ পানীত বুৰ যোৱাত বানত আবদ্ধ হৈ পৰিছে বহু ব্যক্তিগত বাহনো বহু লোকৰ ঘৰতো সোমাইছে পানী ঘৰত পানী সোমোৱাত এতিয়া হাহাকাৰ এই সকল লোকৰ মুম্বাইত বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল বাতিল হৈছে বহুকেইখন ৰেলৰ চলাচলো যাত্ৰীসকল আবদ্ধ হৈ পৰিছে ষ্টেচনত কেৱল ৰেলে নহয় মুম্বাইত বানৰ প্ৰভাৱ পৰিছে বিমানসমূহৰ চলাচলৰ ক্ষেত্ৰতো কাৰণ নেৰানেপেৰা বৰষুণ মুঠতে হঠাৎ মুম্বাইবাসী এতিয়া সন্মুখীন হৈছে এক অভাৱনীয় পৰিস্থিতিৰ ব্যুৰ ৰিপৰ্ট DY365